Friends, welcome back to my channel RiFu Amo from RiFu Electrical Tunapana. বহু দিনৰ মূৰত আজি এটা বিশেষ বস্তুৰ ক্ষেত্ৰত ৰিভিউ কৰিবলৈ ওলাইছোঁ। নতুন জাষ্ট এই বছৰ ল'লোঁ মই। এইটো হ'ল 4 চেনেল ডিজিটেল মিক্সাৰ এমিকি। এইটো আনবক্সিং কৰিম আমি। এইটো 4 চেনেল লাইভ মিক্সাৰ, তো প্ৰফেশ্যনেল মিক্সাৰ এমিকি। এইটো আমি আনবক্সিং কৰিম আৰু কেনেকৈ কানেকশ্যন কৰা হয় সেইটো আমি দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। বলক এতিয়া আমি এইটো আনবক্সিং কৰোঁ। এতিয়া আমি মিক্সাৰখন আনবক্সিং কৰিম। এইটো সৰু, এইটো এক্সেলাৰ ইনপুট আছে দুটা, 1 and 2 লাইন ইনপুট লাইন আৰু মাইনাছ ইনপুট। এইটোত USB আছে আৰু এইটো ব্লুটুথ আছে, ব্লুটুথ কানেকশ্যনো আছে, USBও বজাব পাৰে। হেডফোনৰ কাৰণে আছে, এইটো USB মিউজিক কণ্ট্ৰলৰ কাৰণে আছে, মোড আছে। আৰু এইটো চেনেল ষ্টেৰিঅ' হয়, লেফ্ট আৰু ৰাইট। ফেক্স এণ্ড এক্সট্ৰা পইণ্ট পোৱা যায়, লেফ্ট ৰাইট পান, আক্স পইণ্ট। প্ৰথমৰ পৰা চাওঁ, নাম্বাৰ 1 চেনেল গেইন, পান হাই মিড ল', আক্স এফেক্টছ ফেডাৰ। সেম দুটা চেনেলটো সেম, নাম্বাৰ 1 আৰু নাম্বাৰ 3, 4 ষ্টেৰিঅ' চেনেল হয়। এইটো USB কাম কৰিব, এইটো ষ্টেৰিঅ', এইটো মেইন মাষ্টাৰ। RCJ আউটপুট আছে, লেফ্ট ৰাইট আৰু TSJ। F4 এইটোৰ মডেল নাম্বাৰ, F4 USB এমিকি চাউণ্ড প্ৰফেশ্যনেল মিক্সিং। গতিকে আমি এইটো টেষ্টিং কৰি চাম। ইয়াৰ লগত আছে আপোনাৰ এডাপ্টৰ DC প্লাছ 15 ভোল্ট মাইনাছ 15 ভোল্ট প্লাছ 48 ভোল্ট। পাৱাৰ আছে আপোনাৰ 23 ওৱাট। এইটো আছে আপোনাৰ DC চকেট, এইটো যে পাৱাৰ অন অফ বুটন। ফেণ্টম পাৱাৰৰ কাৰণে এইটো ফেণ্টম পাৱাৰ চুইচ দিয়া আছে আপোনাৰ। এইটো ডিলে ৰিপিট। হেডফোনৰ কাৰণে ই আছে, এইটো নবছ, এইটো আক্স মাষ্টাৰ, এফেক্টছ মাষ্টাৰ। গতিকে টেষ্টিং কৰি চাব লাগিব আপোনাৰ মিক্সাৰখন। আমি ডাঙৰ স্পীকাৰত নহয়, আমি হোম থিয়েটাৰত লগাই কিনে টেষ্টিং কৰিম। RCJ আউটপুট লৈছোঁ লেফ্ট ৰাইটৰ কাৰণে। এইটো লেফ্টত আছে হোৱাইট কালাৰটো আৰু ৰেড কালাৰটো ৰাইটত আছে। এতিয়া আমি এটা পাৱাৰ ছাপ্লাই দি দিম। অন কৰিলোঁ। কিন্তু ব্লুটুথ যদি বজাব লগা হয় তেতিয়াহ'লে আপোনাৰ মোডটো প্ৰেছ কৰিব লাগিব। এইটো ইণ্ডিকেট কৰিব, এইটোত AUX আক্স, এইটো ফেডাৰ কাম কৰিব। আৰু যদি USB বজাব লগা হয়, USBটো ডাইৰেক্ট এইটোত দিলে তো বাজিব। তো মেইন মাষ্টাৰ। মিক্সাৰখন অলপ ভালকৈ এইটো ল' ফ্ৰিকুৱেঞ্চি, এইটো ল' ফ্ৰিকুৱেঞ্চি মানে বেছ, এইটো মিড ফ্ৰিকুৱেঞ্চি, এইটো হাই ফ্ৰিকুৱেঞ্চি, এইটো গেইন, সাউন্ডটো বুস্ট কৰাৰ কাৰণে।
বেছিকৈ বঢ়াব কাৰণে গেইন এইটো পান লেফ্ট ৰাইট এইটো মেইন ফেডাৰ আক্স পইণ্ট আছে এইটো এফেক্টছ য়েল্ল' কালাৰ ধন্যবাদ থাকিল সাউণ্ড ছিষ্টেমৰ লগত জড়িত থকা বন্ধুসকললৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আৰু এনেধৰণৰ বিশেষ ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা অসুবিধা থাকিলে মোক সুধিব পাৰে বেছিক যিখিনি সাউণ্ড ছিষ্টেমৰ কানেকশ্যন বা কিছুমান প্ৰব্লেম কিছু ছল্ভ কৰিবলৈ চেষ্টা কৰিম গতিকে ধন্যবাদ